নমস্কার শ্রোতা দর্শক সকলকে স্বাগতম জানাইছো মানুহৰ সামাজিক আচৰণ সামাজিকভাৱে অধ্যয়ন কৰা বিজ্ঞানেই হৈছে সমাজশাস্ত্ৰ সমাজশাস্ত্ৰৰ মূল ধাৰণাসমূহৰ সৈতে শিকাৰুসকলক পৰিচয় কৰি দিয়াৰ উদ্দেশ্যেৰে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ স্নাতক পাঠ্যক্ৰমত এটি বিষয় হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে আজিৰ এই আলোচ্য বিষয়ৰ পৰা আমি জানিব পাৰিম যে সমাজশাস্ত্ৰ আমি কিয় পঢ়িব লাগে বা আমাৰ কিমান প্ৰয়োজনীয় সমাজশাস্ত্ৰৰ অৰ্থ কি সমাজতত্ত্বৰ অধ্যয়ন ক্ষেত্ৰসমূহ কি কি মানুহ সমাজপ্ৰিয় প্ৰাণী গ্ৰীক মনীষী এৰিষ্টটলে দাঙি ধৰা এই মহাসত্যৰ প্ৰতিফলনস্বৰূপে মানুহে আজিও সমাজ পাতি বাস কৰিছে দৰাচলতে মানুহ আৰু সমাজ দুয়োটাই অভিন্ন সমাজে আমাৰ জীৱনবোৰ জীয়াই থাকিবৰ বাবে উপযোগী কৰি তোলে এজন ব্যক্তিক এখন সমাজে ব্যক্তিত্বসম্পন্ন লোক হিচাপে গঢ়ি তোলে অনুসন্ধিচ্ছু মানুহ মনৰ এক অন্যতম সহজাত প্ৰবৃত্তি অন্তহীন অনুসন্ধিৎসাৰ বাবে সময়ৰ অগ্ৰগতিত জটিল হৈ পৰা মানৱ সমাজখন অধ্যয়ন কৰিবলৈ বিভিন্ন সময়ত মানুহে সৃষ্টি কৰি আহিছে বিবিধ সমাজ বিজ্ঞানৰ মানুহৰ মনৰ অন্তঃভাগৰ অধ্যয়নৰ বাবে এদিন সৃষ্টি হৈছিল দৰ্শনৰ সমাজৰ বিভিন্ন সত্যৰ সৈতে সম্বন্ধ হৈ থকা মানুহৰ চিন্তাধাৰাক যুক্তিৰ দ্বাৰা বিশ্লেষণ কৰাটোৱেই দাৰ্শনিক দৃষ্টিভংগী বুলি কোৱা হয় সেইদৰে ৰাজনীতি বিজ্ঞান অৰ্থনীতি বিজ্ঞান ইতিহাস নৃতত্ব আদি বিভিন্ন বিষয়ৰ উৎপত্তি হ'ল আদিতে সকলো প্ৰকাৰৰ অন্বেষণেই দৰ্শনৰ পৰিধিভুক্ত আছিল যদিও সভ্যতাৰ ক্ৰমবিকাশত এই পৰিধি অতিক্ৰম কৰি বহুতো নতুন দিশ উন্মোচন কৰিছে ক্ৰমবিকাশীল মানৱ সমাজৰ বিভিন্ন দিশৰ বিষয়ে অধ্যয়ন কৰিবলৈ সেয়েহে ঊনবিংশ শতাব্দীতে উৎপত্তি হ'ল সমাজতত্ত্ব ফ্ৰান্সৰ বিশিষ্ট সমাজ দাৰ্শনিক অগষ্ট কটে সমাজতত্ত্ব পিতৃ বুলি আখ্যা দিয়া হয় 1839 চনত কটে মূল সমাজ দৰ্শনৰ পৰা পৃথক কৰি আনি সমাজতত্ত্বক এক স্বতন্ত্ৰ মৰ্যাদাসম্পন্ন সমাজ বিজ্ঞান ৰূপে প্ৰতিষ্ঠা কৰে ইংৰাজী ছচিয়াছ শব্দটো দুটা শব্দৰ পৰা আহিছে ছচিয়াছ আৰু লগোছ লেটিন শব্দ ছচিয়াছৰ অৰ্থ সমাজ বা সহযোগ কৰা টু এছ'চিয়েট আৰু গ্ৰীক শব্দ লগোছৰ অৰ্থ হৈছে বিজ্ঞান গতিকে যি বিজ্ঞানে সমাজৰ বিষয়ে অধ্যয়ন কৰে তাকে সমাজতত্ত্ব বা সমাজৰ বিষয়ে অধ্যয়ন কৰা বিজ্ঞান বুলি কোৱা হয় সমাজক অধ্যয়ন কৰা বিভিন্ন সমাজ বিজ্ঞানসমূহে সমাজৰ বিশেষ একোটা দিশক পুংখানুপুংখৰূপে অধ্যয়ন কৰে কিন্তু সমাজতত্ত্বই সমাজখনৰ কেন্দ্ৰৰ সৈতে জড়িত মূল সমস্যাক সামগ্ৰিক ৰূপত অধ্যয়ন কৰে সমাজতত্ত্বৰ মূল উদ্দেশ্য হৈছে মানৱ সমাজৰ বিষয়ে বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰি প্ৰকৃত তথ্যসমূহ উদঘাটন কৰা উৎপত্তি দিনৰে পৰা সমাজতত্ত্বই আলোচনা কৰা বা কৰি অহা বিষয়বস্তুৰ তালিকাত নতুন নতুন বিষয় সন্নিৱিষ্ট হৈ অহাৰ ফলস্বৰূপে বিষয়টোৰ পৰিসৰ অতি ব্যাপক হৈ পৰিছে সমাজতত্ত্বই প্ৰধানকৈ সমাজৰ সামাজিক ৰূপটোক বৈজ্ঞানিক দৃষ্টিভংগীৰে অধ্যয়ন কৰে মানুহৰ মাজত থকা আন্তঃক্ৰিয়া আৰু আন্তঃসম্বন্ধক আধাৰৰূপে লৈ সমাজ ব্যৱস্থাৰ অধ্যয়ন কৰাটো সমাজতত্ত্বৰ প্ৰধান উদ্দেশ্য গতিকে বুজিব পাৰি যে সমাজৰ কেন্দ্ৰবিন্দুত প্ৰতিষ্ঠিত হৈ সমাজতত্ত্বই বৃহৎ পৰিসৰ অধ্যয়নৰ বাবে সাঙুৰি লয় অৰ্থাৎ সমাজতত্ত্বই নিজৰ স্বতন্ত্ৰ বিষয়বস্তুক অধ্যয়ন কৰোঁতে সমাজৰ আন দিশসমূহকো সামগ্ৰিক ৰূপে অধ্যয়ন কৰে সমাজ বিজ্ঞানীসকলে নিজস্ব দৃষ্টিভংগীৰে সমাজতত্ত্বক সংজ্ঞাবদ্ধ কৰাৰ প্ৰয়াস কৰিছে আগষ্ট কটৰ মতে সমাজতত্ত্বই বিভিন্ন সমাজৰ সামাজিক পদ্ধতিৰ
প্রকৃতি আৰু বিভিন্ন স্বৰূপ সম্পৰ্কে বৈজ্ঞানিক পদ্ধতিৰে অধ্যয়ন কৰে। সমাজতত্ত্বৰ বিষয়বস্তু যে সামাজিক পদ্ধতিৰ বিষয়ে অধ্যয়ন এই সম্পৰ্কে কোটে নিশ্চিত অভিমত প্ৰকাশ কৰিছে। তেওঁৰ মতে সমাজতত্ত্বৰ যোগেদি সমাজ পদ্ধতিৰ বিভিন্ন দিশৰ ক্ৰিয়া আৰু প্ৰক্ৰিয়াৰ বিষয়ে অধ্যয়ন কৰাটো উচিত। ফ্ৰান্সৰ অন্যতম সমাজতত্ত্ববিদ দুৰ্খেমে সামাজিক লক্ষ্যত উপনীত হ'বৰ বাবে সমাজৰ আনুষংগিক বিভিন্ন অংশবোৰ অধ্যয়ন কৰাটো অপৰিহাৰ্য। দুৰ্খেমৰ মতে সামাজিক ঘটনাসমূহ অধ্যয়ন কৰাটো সমাজতত্ত্বৰ প্ৰধান লক্ষ্য। এই সন্দৰ্ভত সামাজিক মূল্যবোৰক ছ'চিয়েল ভেলিউজ বাস্তৱিক সত্যৰূপে পৰিগণিত কৰিব পাৰি। সেয়ে তেওঁ সামাজিক ঘটনাক অধ্যয়নৰ পদ্ধতিৰ কেন্দ্ৰস্বৰূপে লৈছে। অন্যতম সমাজতত্ত্ববিদ মেক্স ৱেবাৰে তেওঁৰ মতে সমাজতত্ত্বই সামাজিক ক্ৰিয়াক অৰ্থপূৰ্ণভাৱে অধ্যয়ন কৰে। ছ'চিয়লজি ইজ এ ছায়েন্স হুইচ এটেম্পটছ দ্য ইণ্টাৰপ্ৰিটেটিভ আণ্ডাৰষ্টেণ্ডিং অফ ছ'চিয়েল একচন। এই বিজ্ঞানৰ জৰিয়তে সামাজিক ক্ৰিয়াৰ কাৰণ, প্ৰকাৰ আৰু ফলাফলৰ বিষয়ে একোটাকৈ সিদ্ধান্ত প্ৰকাশ কৰিবলৈ চেষ্টা কৰা হয়। আমেৰিকাৰ সমাজতত্ত্ববিদ মেকাইভাৰ এণ্ড পেজৰ মতেও সমাজতত্ত্বই হৈছে সামাজিক সম্বন্ধৰ জাল গাঁথনি স্বৰূপ। ছ'চাইটি ইজ দ্য ৱেব অৱ ছ'চিয়েল ৰিলেশ্যনশ্বিপ। এই সামাজিক সম্বন্ধৰ গাঁথনিৰ ৰাজনৈতিক, অৰ্থনৈতিক, পৰিয়াল আৰু ধৰ্ম আদিও দেখিবলৈ পোৱা যায়। ইংলেণ্ডৰ সমাজতত্ত্ববিদ মৰিচ জিন্সবাৰ্গৰ মতে সমাজতত্ত্ব হৈছে মানুহৰ আন্তঃক্ৰিয়া আৰু আন্তঃসম্পৰ্কৰ আধাৰত ব্যৱস্থা আৰু ফলাফলৰ বিষয়ে অধ্যয়ন কৰা এটি বিভাগ। তেওঁৰ মতে সামাজিক জীৱনৰ বিভিন্ন দিশ যেনেকে অৰ্থনৈতিক, ৰাজনৈতিক, ধৰ্মীয় ইত্যাদিৰ যোগেদি সংঘটিত হোৱা আন্তঃক্ৰিয়াবিলাকেই সামাজিক সম্বন্ধ স্থাপিত কৰে। সমাজতত্ত্বই এই সামাজিক সম্বন্ধবোৰ অধ্যয়ন কৰে। এইচ এম জনছনৰ মতে সমাজতত্ত্ব হৈছে সামাজিক সমূহ অৰ্থাৎ ছ'চিয়েল গ্ৰুপ এই সম্পৰ্কে অধ্যয়ন কৰা বিজ্ঞান। সমূহ কেনেকৈ গঠন হয় আৰু পৰিৱৰ্তন হয় এই দিশসমূহ ব্যাখ্যা কৰা সমাজতত্ত্বৰ অন্যতম লক্ষ্য। তদুপৰি বিভিন্ন সমূহৰ মাজত থকা সম্পৰ্ক অধ্যয়ন ইয়াৰ প্ৰধান বিষয়বস্তু। এই ক্ৰিয়া আৰু সম্বন্ধক বিশ্লেষণ কৰিবলৈ যাওঁতে সমাজতত্ত্বই জীৱনৰ বিভিন্ন দিশ যেনে পৰিয়াল, ৰাজনৈতিক, অৰ্থনৈতিক, ধৰ্মীয় আদিৰ সংস্থা আৰু সমিতিবোৰৰ সম্পৰ্কে অধ্যয়ন কৰে। এতিয়া আমি আহোঁ সমাজতত্ত্বৰ বিষয়বস্তু আৰু অধ্যয়ন ক্ষেত্ৰলৈ। সমাজতত্ত্ব হৈছে মূলতঃ মানৱ সমাজৰ বিষয়ে কৰা বিজ্ঞানসন্মত অধ্যয়ন। সমাজতত্ত্ববিদসকলে আৰম্ভণিৰ পৰা মানৱ সমাজৰ স্বৰূপ, প্ৰকৃতি আৰু সামাজিক গতিশীলতা সম্পৰ্কে অধ্যয়ন কৰাত মনোনিৱেশ কৰি আহিছে। ইয়াৰ ফলশ্ৰুতিত সমাজতত্ত্বই ইয়াৰ অধ্যয়নৰ মাজত সামৰি লোৱা বিষয়সমূহ ক্ৰমাগতভাৱে বৃদ্ধি পাব লাগিছে। এইখিনিতে সমাজতত্ত্বৰ অধ্যয়নৰ বিষয়বস্তুৰ এক চমুহ আভাস দাঙি ধৰা হ'ল। সমাজতত্ত্বই মানৱ সমাজ আৰু সংস্কৃতি সম্পৰ্কে সমাজতাত্ত্বিক দৃষ্টিভংগীৰে বিশ্লেষণ কৰে। সামাজিক জীৱনৰ প্ৰাথমিক গোটসমূহৰ বিষয়ে অধ্যয়ন কৰাত সমাজতত্ত্বই বিশেষ গুৰুত্ব দিয়ে। এই প্ৰসংগত সমাজতত্ত্বই সামাজিক কাৰ্য আৰু সামাজিক সম্পৰ্ক, ব্যক্তিত্ব বিকাশ, সামাজিক সমূহ, সমুদায় বা সম্প্ৰদায়, সমিতি, সংগঠন আদিৰ অধ্যয়নত মনোনিৱেশ কৰে। সমাজৰ বিভিন্ন অনুষ্ঠান যেনে পৰিয়াল আৰু স্বজন পদ্ধতি, ধৰ্ম আৰু সম্পত্তি, অৰ্থনীতি, ৰাজনীতি, বিধি ব্যৱস্থা, শৈক্ষিক আৰু বৈজ্ঞানিক, আমোদ আৰু কল্যাণ, নান্দনিক আৰু যুক্তিমূলক অনুষ্ঠানৰ বিকাশ, সংৰচনা আৰু কাৰ্যাৱলীৰ বিষয়ে অধ্যয়ন কৰে। সহযোগিতা, প্ৰতিযোগিতা, উপযোগীকৰণ আৰু সমিলকৰণ, সামাজিক সংঘৰ্ষ, সামাজিক বৈষম্য আৰু স্তৰীকৰণ, সামাজিকীকৰণ, সামাজিক নিয়ন্ত্ৰণ আৰু বিপথগামিতা আদি দিশবোৰ সমাজতাত্ত্বিক অধ্যয়নত গুৰুত্ব লাভ কৰে। সমাজতত্ত্বক এক বিশেষ স্থান পায় গৱেষণা পদ্ধতিসমূহে। সাম্প্ৰতিক কালৰ
সমাজতাত্ত্বিক অধ্যয়নসমূহ দাৰ্শনিক আৰু আদৰ্শবাদী হোৱাৰ পৰিৱৰ্তে অধিক যুক্তিযুক্ত আৰু পৰীক্ষামূলক হোৱাটোহে গুৰুত্ব দিয়া হয়। বৰ্তমানৰ জ্ঞানৰ বিস্ফোৰণৰ যুগত সমাজতত্ত্ববিদসকলে সমাজত বিশেষীকৰণৰ ওপৰত বিশেষ প্ৰাধান্য দিছে। ফলস্বৰূপে জ্ঞানৰ সমাজতত্ত্ব, সাহিত্যৰ সমাজতত্ত্ব, সংস্কৃতিৰ সমাজতত্ত্ব, ধৰ্মীয় সমাজতত্ত্ব ইত্যাদি বিশেষ বিভিন্ন বিশেষীকৃত ক্ষেত্ৰৰ উদ্ভৱ হৈছে। সমাজতত্ত্বৰ অধ্যয়ন ক্ষেত্ৰ সম্পৰ্কত সমাজতত্ত্ববিদসকলৰ মাজত দুটা মতবাদ পোৱা যায়। এটা হ'ল বিশেষাত্মক বা স্বৰূপাত্মক চিন্তাধাৰা, ফৰ্মেলিষ্টিক অৰ স্পেচিয়েলিষ্টিক স্কুল, আৰু সমন্বয়াত্মক চিন্তাধাৰা, চিন্থেটিক স্কুল। এতিয়া বিশেষাত্মক চিন্তাধাৰাৰ যুক্তিমতে সমাজতত্ত্ব এক স্বতন্ত্ৰ মৰ্যাদাযুক্ত সমাজ বিজ্ঞান ৰূপে প্ৰতিষ্ঠা হ'বলৈ হ'লে এক নিৰ্দিষ্ট বিষয়ৰ অধ্যয়নতহে মনোনিৱেশ কৰিব লাগে আৰু সেই বিষয়টো হ'ব লাগে সামাজিক সম্বন্ধীয়। আনহাতে সমন্বয়াত্মক চিন্তাধাৰাই সমাজতত্ত্বক এক সাধাৰণ সমাজ বিজ্ঞান হিচাপে প্ৰতিষ্ঠা কৰিব বিচাৰে। সকলো সমাজ বিজ্ঞানৰ বিষয়ৰ মাজত সম্বন্ধ স্থাপন কৰি সমাজতত্ত্বই মানৱ সমাজৰ বিষয়ে অধ্যয়ন কৰিব লাগে বুলি এই চিন্তাধাৰাই মত পোষণ কৰে। ইতিমধ্যে কৰি অহা এই আলোচনাৰ পৰা আমি এই সিদ্ধান্তত উপনীত হ'ব পাৰোঁ যে সমাজতত্ত্বৰ অধ্যয়ন বিষয়বস্তু হৈছে মানৱ সমাজৰ সামগ্ৰিক জীৱনধাৰা। তদুপৰি সামাজিক ঘটনাসমূহত অন্তৰ্নিহিত হৈ থকা বিধি বা কাৰকসমূহ উদঘাটন কৰাটো সমাজতত্ত্বৰ প্ৰধান কাম। সেয়ে সমাজতত্ত্বৰ অধ্যয়নৰ পৰিসৰ অতি বিস্তৃত আৰু ব্যাপক। সমাজতত্ত্ব প্ৰকৃততে এক সাধাৰণ বিজ্ঞান, কিন্তু সামাজিক জীৱনৰ বিভিন্ন দিশৰ বিষয়ে প্ৰয়োজনীয় দৃষ্টিভংগীৰ বাবে সমাজতত্ত্বই মাজে মাজে বিশেষাত্মক ৰূপো গ্ৰহণ কৰে। আজিৰ এই আলোচনাৰ পৰা নিশ্চয় দৰ্শকসকল সমাজশাস্ত্ৰৰ বিষয়ে কিছু হ'লেও জানিব পাৰিছে। আজিৰ আমাৰ এই পাঠ ইমানতে সামৰিছোঁ। ধন্যবাদ।